Good afternoon, students. Aji moi tumalkok grammar or determiners topic to bikhoye pohabon loiso. Etu tumalkor class 7 or karne logata topic determiners. Yar agoteo tumalke paisa hoitu 6 or ba tar agote paisa. Kintu etia moi aro okoman basic mane boholai ei determiners topic to bujhabol loiso. Etia তোমালোকে ডিটাৰমিনাৰ্ছটো জনাৰ আগতে তোমালোকে জানিব লাগিব ইয়াতে নাউনৰ বিষয়ে। তোমালোকেতো শুনিছাই ন নাউন নাউনৰ বিষয়েতো তোমালোকে পাইছাই। নাউন মানে যিবোৰ শব্দই নাম বুজায় এনেকুৱা শব্দবোৰক আমি নাউন বুলি কওঁ। আৰু নাউন কি হয়, এটা পাৰ্টছ অফ স্পীচ হয়। আৰু এই নাউনৰ পাৰ্টছ অফ স্পীচটো বিষয়ে যিটো শব্দই আইডেণ্টিফাই কৰে বা ইণ্ডিকেট কৰে সেইবোৰক আমি ডিটাৰমিনাৰ্ছ বুলি কওঁ। এতিয়া ডিটাৰমিনাৰ্ছ বুলি ক'লে ইংৰাজীত চাবা কাক কোৱা হয় ডিটাৰমিনাৰ্ছ। ডিটাৰমিনাৰ ইজ এ ৱৰ্ড দেট আইডেণ্টিফাইজ এণ্ড মডিফাইজ নাউন। ইট ইজ ৰিটেন বিফ'ৰ দ্য নাউন ইন এ চেণ্টেন্স। তাৰমানে ডিটাৰমিনাৰ্ছে কি কৰে, নাউনক আইডেণ্টিফাই, চোৱা আইডেণ্টিফাই, আইডেণ্টিফাই কৰা মানে কি, চিনাকি দিয়ে। আৰু কি কৰে, মডিফাইজ নাউন। মডিফাইজ মানে সেইটো শুধৰাব পাৰে, মডিফাই মানে শুদ্ধ কৰা বা শুধৰাই দিয়া। কিন্তু আমি বিশেষকৈ কি হয় কেতিয়া ব্যৱহাৰ কৰোঁ ডিটাৰমিনাৰ্ছ, যেতিয়া আমি নাউনটোৰ বিষয়ে বেছিকৈ আমি জনাব খোজোঁ আৰু ইণ্ডিকেট কৰিব খোজোঁ বা আইডেণ্টিফাই কৰিব খোজোঁ। ধৰা কিছুমান এক্সাম্পল, ধৰা দিছ ইজ মাই বুক, সেইবুলি যেতিয়া ক'লোঁ দিছ ইজ মাই বুকত আমি বুক, বুকটো কি হয়, নাউন হয়। আৰু সেই বুকখনৰ বিষয়ে আমি যেতিয়া আইডেণ্টিফাই কৰিছোঁ তেতিয়া আমি মাই বুলি লিখিছোঁ, হয়নে, মাই শব্দটো লিখিছোঁ মাই। আৰু মাইটো কি হৈছে, এটা ডিটাৰমিনাৰ। তেনেকৈ দিছ, দিছ লিখিছোঁ ন, দিছটো এটা কি হয়, ডিটাৰমিনাৰ হয়। দিছ ইজ মাই বুক, মুঠতে দিছ ইজ মাই বুক যিটো চেণ্টেন্স, তাতে আমি ডিটাৰমিনাৰ্ছ ব্যৱহাৰ কৰিছোঁ নাউনটোৰ বিষয়ে ইণ্ডিকেট কৰিবলৈ। আৰু এটা কথা সদায় মনত ৰাখিবা, ডিটাৰমিনাৰ্ছবোৰ সদায় নাউনৰ আগত বহে, কাৰণ ডিটাৰমিনাৰ্ছে কি কৰে, নাউনটো ইণ্ট্ৰডিউচ কৰে। ইণ্ট্ৰডিউচ মানে, চাবা এতিয়া তোমালোক কেইটামান এক্সাম্পল দিছোঁ চোৱা, ইয়াতে হি ইজ আ টিচাৰ, ইয়াতে ধৰা টিচাৰটো, হয়নে, টিচাৰটো নাউন হয়। এতিয়া এই টিচাৰ নাউনটো ইণ্ট্ৰডিউচ কৰিবৰ কাৰণে আমি যিটো শব্দ ব্যৱহাৰ কৰিছোঁ বা আখৰ ব্যৱহাৰ কৰিছোঁ, এইটো হৈছে এটা ডিটাৰমিনাৰ। তেনেকৈ চোৱা, দিছ ইজ ইয়'ৰ বেগ, এই বেগ শব্দটো, এতিয়া বেগ শব্দটো এটা নাউন হয়। আৰু সেই নাউনটো আমি ইণ্ট্ৰডিউচ কি হেৰি কৰিছোঁ, ইয়'ৰ শব্দটো দি। আৰু সেইটো কাৰণে কি হয়, ইয়ৰটো এটা ডিটাৰমিনাৰ। তেনেকৈ চোৱা, ডেট ইজ আ কাউ, ইয়াতে কাউটো এটা নাউন। আৰু ইয়াতে আমি আকৌ দুটা ডিটাৰমিনাৰ পাইছোঁ, ইয়াৰ আগৰটোতো আমি দুটা ডিটাৰমিনাৰ পাইছিলোঁ আগৰ চেণ্টেন্সটোত, দিছ আৰু ইয়ৰ। আৰু ইয়াতো পাইছোঁ আমি দুটা ডিটাৰমিনাৰ, সেইকেইটা হৈছে ডেট আৰু এই দুটা ডিটাৰমিনাৰে এই কাউ যিটো নাউন, সেই কাউ নাউনটোক ইণ্ট্ৰডিউচ কৰিছে বা আইডেণ্টিফাই কৰিছে। সেই তেনেকৈ চোৱা, গিভ মি চাম চুগাৰ, ইয়াতে চুগাৰটো হৈছে এটা নাউন। আৰু ইয়াৰে সেইকাৰণে ইয়াৰ আগত বহা যিটো শব্দ চাম, চামটো কি হ'ব, ডিটাৰমিনাৰ্ছ। ইয়াতে চোৱা, মই লিখি দিছোঁ চুগাৰটো নাউন আৰু চামটো কি হয়, ডিটাৰমিনাৰ্ছ। তেনেকৈ কাউটো, কাউটো কি হয়, এটা নাউন। আৰু এই নাউনটোৰ আগত আমি এই যিটো লিখিছোঁ এইটো এটা ডিটাৰমিনাৰ। তেনেকৈ বেগটো এটা নাউন আৰু তাৰ আগত লিখা যিটো এইটো হৈছে এটা ডিটাৰমিনাৰ। তেনেকৈ টিচাৰটো এটা নাউন আৰু তাৰ আগত লিখা এইটো এটা ডিটাৰমিনাৰ। সেই তেনেকৈ আমি বহুতো ধৰণৰ ডিটাৰমিনাৰ্ছ পাব পাৰোঁ। আৰু সেই ডিটাৰমিনাৰ্ছবোৰৰ এক্সাম্পল চোৱা, ইয়াতে কি কি আছে, এন দ্য, ডেট, দিজ, হাৰ, মাই, চ,
some, many, much, little, এইবোৰ হৈছে কিছুমান ডিটাৰমিনাৰৰ এক্সাম্পল আৰু এনেকুৱা ধৰণৰ ডিটাৰমিনাৰ্স বা এনেকুৱা ধৰণৰ শব্দবোৰ আমি আমাৰ সদায় ডেইলি লাইফত আমি ইউজ কৰিব লগা হয় যিকোনো চেণ্টেন্স আমি ব্যৱহাৰ কৰোঁতে আমি এই ডিটাৰমিনাৰ্ছবোৰ প্ৰায়ে ব্যৱহাৰ কৰোঁ এতিয়া ডিটাৰমিনাৰ্ছ মানে বুজি পালানে ডিটাৰমিনাৰ্ছ মানে কি হয় এনেকুৱা কিছুমান শব্দ যিয়ে নাউনটো ইন্ট্ৰডিউচ কৰে চেণ্টেন্সত থকা আৰু সেই নাউনটো কি হয় ইণ্ডিকেট কৰা বা ইন্ট্ৰডিউচ কৰাৰ লগতে মডিফাই কৰা কামটো ডিটাৰমিনাৰ্ছে কৰে আৰু এতিয়া আমাৰ এক্সাম্পলখিনিতো গম পালে কি কি ক'লোঁ আৰু এতিয়া চোৱাচোন ডিটাৰমিনাৰ্ছৰ টাইপৰ বিষয়ে এতিয়া ডিটাৰমিনাৰ্ছ বহুতো প্ৰকাৰৰ থাকিব পাৰে কিন্তু আমি জেনেৰেলি আমি ডিটাৰমিনাৰ্ছক কি কৰিছোঁ ইংৰাজী ভাষাত চাৰিটা ভাগ কৰিছোঁ মানে দেয়াৰ আৰ ফ'ৰ টাইপছ অফ ডিটাৰমিনাৰ্ছ দেয়াৰ ফাৰ্ষ্ট চোৱা আৰ্টিকল আৰ্টিকল এটা ডিটাৰমিনাৰৰ টাইপ হয় আৰু ছেকেণ্ড হৈছে পজিটিভ তাৰপিছত থাৰ্ড হৈছে ডেমনষ্ট্ৰেটিভ ফ'ৰ্থ হৈছে কোৱান্টিফায়াৰ্চ এতিয়া এই চাৰিটাৰ উপৰিও কিন্তু নিউমেৰেলছ বা অৰ্ডিনেলছ এনেকুৱা ধৰণৰ নিউমেৰেলছ মানে নাম্বাৰবোৰ যেনেকৈ ধৰা ওৱান টু এইবোৰ কিছুমান ডিটাৰমিনাৰ্ছৰ ভিতৰতে পৰে কিন্তু প্ৰধানকৈ আমি মেইনলি এই চাৰিটা ভাগে কৰোঁ আৰু তেনেকৈ ধৰা অৰ্ডিনেলছ বুলিও আছে অৰ্ডিনেলছ মানে ধৰা ফাৰ্ষ্ট পাওঁ ন আমি ফাৰ্ষ্ট ছেকেণ্ড এনেকুৱা ধৰণৰ কিছুমান শব্দও পাওঁ আমি আৰু সেইবোৰো আমাৰ ডিটাৰমিনাৰ্ছৰ ভিতৰতে ধৰে কিন্তু আমি প্ৰধানকৈ মেইনলি আমি এই চাৰিটা ভাগত ভাগ কৰিছোঁ ডিটাৰমিনাৰ্ছখিনি আমি ডেইলি ডে টু ডে লাইফত বা আমাৰ গ্ৰামাৰৰ মতে যিখিনি আমি ইউজ কৰোঁ সেইটো আমি চাৰিটা মেইন টাইপত আমি ভাগ কৰিব পাৰোঁ আৰু একদম যিটো প্ৰথম হয় ডিটাৰমিনাৰ্ছৰ সেইটো কি আছিলে আৰ্টিকলছ হয়নে নম্বৰ ওৱানটো আৰ্টিকলছ এতিয়া তোমালোকক আৰ্টিকলছটো তোমালোকে ইতিমধ্যে হয়তো ক্লাছ ছিক্সত পাইছাই নহয় জানো এতিয়া আৰ্টিকলছ বুলি ক'লে সেইকাৰণে তোমালোকে বহুতখিনি ষ্টুডেণ্টে তোমালোকে আগতীয়াকৈ জানাই আৰ্টিকলছৰ বিষয়ে যিহেতু পাইছা এতিয়া আৰ্টিকলছ বুলি ক'লে ইংলিছত আমি কি ক'ম আৰ্টিকলছ আৰ ৱৰ্ডছ ডেট ডিফাইন এ নাউন এজ স্পেচিফিক অৰ আনস্পেচিফিক ইট ডিটাৰমাইন্স হুইচ নাউন দ্য স্পীকাৰ ইজ স্পিকিং এবাউট তাৰমানে আৰ্টিকেলে কি কৰে এটা নাউনক স্পেচিফিকেলি বা আনস্পেচিফিকেলি আনস্পেচিফিক মানে জেনেৰেল হ'ব ইন জেনেৰেলি সেইটো ডিফাইন কৰে মানে বুজাই তাৰপিছত চোৱা ইট ডিটাৰমাইন্স হুইচ নাউন দ্য স্পীকাৰ ইজ স্পিকিং এবাউট তাৰমানে এই আৰ্টিকেলটোৱে এটা চেণ্টেন্সত যেতিয়া আমি এটা নাউন লিখোঁ সেই নাউনটো কোনটো হয় সেইটো আমাৰ আৰ্টিকেলে বুজাই দিয়ে এতিয়া চোৱাচোন কেইটামান এক্সাম্পল চাবা আৰ্টিকেলৰ এইকেইটা কি আছিলে তাৰ আগতে তোমালোকে জানিব লাগিব আৰ্টিকেলৰ টাইপকেইটা যিহেতু তোমালোকে আগতে পাইছাই সেইকাৰণে তোমালোকৰ কাৰণে ইজি হ'ব এইটো আমি আৰ্টিকেলখিনি আমি কি কৰিব পাৰোঁ দেয়াৰ আৰ টু টাইপছ অফ আৰ্টিকেলছ আমি মানে দুটা ভাগত ভাগ কৰিব পাৰোঁ আৰ্টিকেলছখিনি আৰু সেইখিনি কি কি হয় চোৱা এক নম্বৰটো চোৱা ডেফিনিট আৰ্টিকল ন ডেফিনিট আৰ্টিকল আৰু ডেফিনিট আৰ্টিকেল কেতিয়া ইউজ কৰোঁ দ্য স্পেচিফিক ভাৰ্চন অফ নাউন আমি যেতিয়া স্পেচিফিকেলি বুজাওঁ কোনোবা এটা বস্তু স্পেচিফিক তেতিয়া আমি দ্য ইউজ কৰোঁ আৰু ইনডেফিনিট আৰ্টিকল ইনডেফিনিটটো কেতিয়া ইউজ কৰোঁ দ্য ইন কেছ অফ দ্য জেনেৰেল ভাৰ্চন অফ নাউন যেতিয়া আমি ইন জেনেৰেল বুজাব খোজোঁ স্পেচিফিকেলি দেখাব নোখোজোঁ তাৰমানে স্পেচিফিক মানে কি এটা বস্তু তুমি যেতিয়া পিন পইণ্ট কৰি দিবা যে মোক এই বস্তুটোৱে লাগে ধৰা এখন টেবুলত তোমাৰ কেইবাখনো বহি আছে সেই তাৰ ভিতৰত যেতিয়া তুমি কৈ দিবা যে সেইখন বহি বা মই যিখন কিতাপ পঢ়িছিলোঁ সেইখন বিৰাট ভাল আছিলে সেইবুলি ক'লোঁ তাৰপিছত কিতাপখনত এই ষ্টৰিটো লিখা আছিলে সেইবুলি যেতিয়া ক'লা তেতিয়া তুমি নেক্সট টাইম আকৌ ক'ব নোৱাৰা নালাগে ন নেক্সট চেণ্টেন্সত তুমি আকৌ ক'ব নালাগে যে মই যিখন কিতাপ পঢ়িছিলোঁ সেইখনত এই চেণ্টেন্সটো আছে তোমালোকে গম পাই গ'লা যে স্পেচিফিকেলি কোনখন কিতাপৰ কথা কৈছে যিখন মই আগতীয়াকৈ পঢ়িলোঁ আৰু সেই তেতিয়া আমি কি কৰিম
কোনটো ইউজ কৰিম, ডেফিনিট আৰ্টিকলটো ইউজ কৰিম। ইংলিছত কি ধৰা, এনেকে ইয়াতে এটা এক্সাম্পল দিছো, চোৱা তোমালোকে, দ্য গাৰ্ল ইজ ডান্সিং। দ্য গাৰ্ল ইজ ডান্সিং বুলি কওঁতে আমি হয়তো এনেকুৱা এজনী ছোৱালীৰ বিষয়ে কৈছোঁ, এনেকুৱা এজনী গাৰ্লৰ বিষয়ে কৈছোঁ যাৰ বিষয়ে আমি অলৰেডি জানো বা আগতে অলৰেডি ডিছকাছ কৰিছোঁ। আমি যিকোনো ছোৱালী এজনীয়ে যেতিয়া নাচি থাকিব তেতিয়া আমি নকওঁ যে দ্য গাৰ্ল ইজ ডান্সিং। আমি অলৰেডি এজনী ছোৱালীৰ বিষয়ে জানো বা দেখিছোঁ বা শুনিছোঁ, সেই তেনেকুৱা স্পেচিফিকেলি যেতিয়া বুজাই দিম তেতিয়া আমি দ্য আৰ্টিকলটো ব্যৱহাৰ কৰিম। আৰু দ্যটো কি হয়, ডেফিনিট আৰ্টিকল, সেইকাৰণে স্পেচিফিকেলি যিহেতু ইউজ কৰিছোঁ সেইকাৰণে এইটো ডেফিনিট। তাৰপিছত ইনডেফিনিট আৰ্টিকল কেইটা কি আছিলে, এ আৰু এন। এইটো যিহেতু আগতীয়াকৈ পাইছে সেইকাৰণে মই ইমান বেছিকৈ আলোচনা নকৰোঁ, তথাপি তোমালোকৰ মনত আছে নাই সেইটো জাষ্ট ৰিভাইজ কৰি দিম এবাৰ, যে এ আৰু এন তোমালোকৰ নিশ্চয় মনত আছে ন, কেতিয়া ব্যৱহাৰ কৰোঁ, এটো কেতিয়া ব্যৱহাৰ কৰোঁ মনত আছেনে? অঁ, যেতিয়া আমি কনচনেণ্ট লেটাৰ দি আৰম্ভ হোৱা ৱৰ্ডবোৰ ইউজ কৰোঁ বা যাৰ প্ৰনাউন্সিয়েশ্যনটো কনচনেণ্ট হয় তেতিয়া আমি কি কৰোঁ, এ বা আ এইটো ইউজ কৰোঁ। আৰু এনটো কেতিয়া ইউজ কৰোঁ, এনটো ইউজ কৰোঁ যেতিয়া ভাৱেলেদি কোনোবা এটা ৱৰ্ড ষ্টাৰ্ট হয় বা নাউন এটা ষ্টাৰ্ট হয় আৰু যাৰ প্ৰনাউন্সিয়েশ্যনটো বা শুনিবলৈ যিটোৰ ভাৱেলৰ নিচিনা হয় তেতিয়াও আমি এন আৰ্টিকলটো ব্যৱহাৰ কৰোঁ। এতিয়া চোৱা, এক্সাম্পল দিছোঁ ইয়াতে চোৱা, প্ৰথমতে এ আৰ্টিকলটো, আই হেভ এ গ্ৰীণ বেগ। এতিয়া গ্ৰীণটো যিহেতু কনচনেণ্টেদি আৰম্ভ হৈছে সেইকাৰণে আমি ইয়াতে কি ইউজ কৰিছোঁ, এ। আৰু যি নেক্সটটো চোৱা, দেৰ ইজ এন এপল। এইটো একদমেই ইজি ন, এপলটো এতিয়া ফাইনেলি ষ্টাৰ্ট হৈছে আৰু সেইকাৰণে আমি ইয়াতে কি ইউজ কৰিছোঁ, এন। সেই তেনেকৈ ধৰা কিছুমান এনেকুৱা ৱৰ্ডো পাই আছে, তোমালোকে অলৰেডি পাইছাই ন, কিছুমানৰ প্ৰনাউন্সিয়েশ্যনটো আমি ভাৱেলৰ নিচিনা শুনো, তেতিয়াও আমি কি কৰোঁ, এন আৰ্টিকলটো ইউজ কৰোঁ। এতিয়া বুজি পালা নহয়, এ এন আৰু দ্য এইকেইটা আৰ্টিকল হয় আৰু তাৰে ভিতৰত দ্যটো হৈছে ডেফিনিট আৰ্টিকল যেতিয়া স্পেচিফিকেলি বুজাওঁ, আৰু এ আৰু এন ইনডেফিনিট আৰ্টিকল, তাৰমানে এইটো ইন জেনেৰেল। এতিয়া যে কৈছিলোঁ তোমালোকক ইয়াৰ অলপ আগতে যে এটা এক্সাম্পল দিছিলোঁ দ্য গাৰ্ল ইজ ডান্সিং, ইয়াতে যে দিছোঁ দ্য গাৰ্ল ইজ ডান্সিং, তেতিয়া আমি ছোৱালীজনীক জানো কাৰণে আমি দ্য গাৰ্ল ইজ ডান্সিং লিখিছোঁ। কিন্তু ধৰা তোমালোকে হঠাৎ গৈ আছা ক'ৰবাত ৰাস্তাত, দেখিলে এজনী ছোৱালী বা এটা ফাংচনত গৈ সোমাই গৈছা, ষ্টেজত দেখিছা ছোৱালী এজনী নাচি আছে, যদি সোধে যে কি হৈ আছিলে তেতিয়া আমি কি আনচাৰ দিম, এজনী ছোৱালী নাচি আছিলে, তেতিয়া আমি কি ক'ম, এ গাৰ্ল ইজ ডান্সিং। কাৰণ তেতিয়া আমাৰ কি হয়, আমি ক'ব নোৱাৰোঁ যে সেই ছোৱালীজনীক আমি আগৰ পৰা যে জানো সেইটো আমি ক'ব নোৱাৰোঁ। এতিয়া সেইকাৰণে চাবা তোমালোকে এ এন আৰু দ্য ক'ত ক'ত ইউজ কৰিব লাগে, তোমালোকে সেইটো ভালদৰে গম পাবা। এতিয়া চোৱা, আৰ্টিকলটো আছিলে এক নম্বৰৰ টাইপ অফ ডিটাৰমিনাৰ ন, এতিয়া নম্বৰ টুটো কি আছিলে, পজিটিভ। চোৱা পজিটিভছত চোৱা, এতিয়া কেতিয়া ইউজ কৰোঁ, পজিটিভ ইজ এ ওৱান টাইপ অফ কি হয় ডিটাৰমিনাৰ। এতিয়া ডিটাৰমিনাৰ এই পজিটিভটো কেতিয়া ইউজ কৰোঁ, ইয়াতে চোৱা, পজিটিভছ আৰ ইউজ টু শ্ব' হু অ'নছ অৰ পজিছেছ সামথিং, তাৰমানে অ'নাৰশ্বিপটো বুজাবৰ কাৰণে, কাৰ হয় সেইটো বুজাবৰ কাৰণে আমি পজিটিভ ইউজ কৰোঁ। মানে ইয়াতে দিছোঁ নহয় চোৱা, অ'নছ কাৰ হয় সেইটো বুজাবৰ কাৰণে পজিটিভ, কাৰ আয়ত্তৰ ভিতৰত আছে কাৰ হয়খিনি সেইটো বুজাবলৈ আমি পজিটিভ ডিটাৰমিনাৰ্চ ইউজ কৰোঁ। এতিয়া কি কি হয় ইয়াৰে পজিটিভ চোৱা, তোমালোকৰ মাই মানে কি হয় মোৰ, আৱাৰ মানে কি আমাৰ, য়ৰ, য়ৰ হ'লে তোমাৰো বুজায় তোমালোকৰো বুজায়, তেনেকে ইটছ, ইটছ মানে এইটোৰ, তাৰপিছত হিজ, হিজ মানে তাৰ, তাৰপিছত হাৰ, হাৰ মানে তাইৰ, ডেয়াৰ, ডেয়াৰ মানে কি হয় তেওঁলোকৰ বা তাহাঁতৰ,
বা সিহঁতৰ, সেইটো আমি যিটো কওঁ আৰু প্লুৰেলত থাৰ্ড পাৰ্চনৰ, সেইটোত আমি তেতিয়া ডেয়াৰ ইউজ কৰোঁ। এই তেনেকে আমাৰ এই শব্দকেইটাই কি বুজায় আচলতে, এই শব্দকেইটাই কাৰ হয়, আমি যদি কুৱেশ্যন সুধোঁ যে কাৰ হয় এইখিনি, বা এতিয়া সেই কুৱেশ্যনটোৰ আনচাৰ আমি এই পজিটিভখিনিত আমি দিবলগীয়া হয়, আৰু এইখিনিয়ে নাউনটোক কি কৰে, যোনটো নাউন হয় কাৰ হয় সেইটো বুজায়। এতিয়া চোৱা, এটা এক্সাম্পল দিছোঁ, এটা ডেট ইজ মাই হাউচ। ইয়াৰে যিটো হাউচ শব্দটো, হাউচ ৱৰ্ডটো কি হয়, এটা নাউন হয়। এতিয়া হাউচটোৰ অ'নাৰশ্বিপ কাৰ হয়, কোন কাৰ, কোনে থাকে বা কোনে অ'ন কৰে, সেইটো আমি বুজাবৰ কাৰণে আমি কোনটো ৱৰ্ড ইউজ কৰিছোঁ, মাই, তাৰমানে মোৰ ঘৰ, সেইটো মোৰ ঘৰ হয়। তেতিয়া ইয়াতে আমাৰ মাইটো কি হ'ব, এটা পজিটিভ ডিটাৰমিনাৰ। তেনেকে ৱেৰ ইজ ইয়'ৰ পেন, তাৰমানে ৱেৰ ইজ ইয়'ৰ পেইন বুলি যেতিয়া ক'লোঁ, পেইনটো কি হয়, এটা নাউন। আৰু পেইন শব্দটো কাৰ হয়, পেইনটো কাৰ হয়, সেই পেইনটো বুজাবৰ কাৰণে আমাৰ কি লিখিছে, তাৰ আগত য়'ৰ, মানে তোমাৰ, তোমাৰ পেইনটো ক'ত আছে, সেইটো যেতিয়া বুজাইছে, এতিয়া পজেছ কোনে কৰে পেইনটো, তুমি কৰা, সেইকাৰণে এইটো কি হৈছে, য়'ৰটো ইয়াতে হৈছে ডিটাৰমিনাৰ। যেনেকে মাইটো হৈছে এটা ডিটাৰমিনাৰ, তেনেকে য়'ৰটো হৈছে এটা ডিটাৰমিনাৰ। আৰু হাউচ আৰু পেইন কি হয়, নাউন। এতিয়া তোমালোকে বুজি পালা নহয় বস্তুটো কি হয়, পজিটিভ ডিটাৰমিনাৰ্ছটো আমি কেতিয়া ইউজ কৰোঁ আৰু কোনবোৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ, সেইটো তোমালোকে নিশ্চয় বুজি পালা। এতিয়া চোৱা নেক্সট যিটো টাইপ আছে ডিটাৰমিনাৰ্ছৰ, সেইটো চাবা। ইয়াতে প্ৰথমটো এইটো হৈছে 3 নম্বৰ যিটো ডিটাৰমিনাৰ্ছ, সেইটো হৈছে ডেমনষ্ট্ৰেটিভ। এতিয়া ডেমনষ্ট্ৰেটিভবোৰ কেতিয়া ইউজ কৰোঁ সেইটো তোমালোকে চোৱা। ডেমনষ্ট্ৰেটিভ আৰ ইউজ টু পইণ্ট আউট সামথিং স্পেচিফিক উইদিন এ চেণ্টেন্স। তাৰমানে আমি ডেমনষ্ট্ৰেটিভ ডিটাৰমিনাৰ্ছবোৰ কেতিয়া ইউজ কৰোঁ, এটা চেণ্টেন্সৰ ভিতৰত, যেতিয়া আমি এটা শব্দ যেতিয়া পিন পইণ্ট কৰি দিব লাগে, এটা নাউন, ধৰা নাউনৰ বিষয়ে যিহেতু কৈ আছো আমি, এতিয়া নাউনটো পিন পইণ্ট কৰি দিয়ে, পিন পইণ্ট মানে নিৰ্দিষ্টকৈ দেখুৱাই দিয়ে, এটা চেণ্টেন্সৰ ভিতৰত থকা নাউনটো যেতিয়া নিৰ্দিষ্টকৈ দেখুৱাই দিয়ে, সেইটোক আমি ডেমনষ্ট্ৰেটিভ বুলি কওঁ। আৰু এই ডেমনষ্ট্ৰেটিভ ডিটাৰমিনাৰ্ছৰ কি কি টাইপ আছে তোমালোকে চোৱা, ইয়াতে দিছ, ডেট, দিজ আৰু ড'জ হ'ব লাগে, ইয়াতে TOSE, ড'জ। এতিয়া চোৱা দিজ, ডেট, দিজ আৰু ড'জ, এইকেইটা আমি কেতিয়া ইউজ কৰোঁ, যেতিয়া আমি দেখুৱাই দিওঁ, পিন পইণ্ট কৰি দিওঁ যে দিছ ইজ মাই বেগ, তাৰমানে এইটো মোৰ বেগ, এইটো আমি একদম স্পেচিফিকেলি দেখাই দিছোঁ, তেতিয়া আমি ডেমনষ্ট্ৰেটিভ দিছটো ইউজ কৰিছোঁ। তেনেকে ডেট ইজ মাই হাউচ, ইয়াৰ আগতে এটা এক্সাম্পল দিছিলোঁ নহয়, ডেট ইজ মাই হাউচ। এতিয়া ডেট ইজ মাই হাউচ বুলি যেতিয়া ক'লোঁ, ডেট ইজ মাই হাউচ বুলি কওঁতে তাতে যিটো ডেট শব্দ আছে, ইয়াতে চোৱাচোন, ডেট ডিটাৰমিনাৰটোৱে স্পেচিফিকেলি বুজাই দিছে যে সেইটো মোৰ হয়, সেইকাৰণে এইটো এটা ডেমনষ্ট্ৰেটিভ হয়। তেনেকে ডিজ আৰু কি আছিলে, ড'জ। এতিয়া ড'জ আৰু ডিজ আমি ইউজ কৰোঁ সদায় প্লুৰেল নাম্বাৰত, হয়নে, সেইটো বাৰু তোমালোকক পিছলৈ ক'ম। এতিয়া তোমালোকে চোৱাচোন, ডিজ আৰু ড'জটো সদায় প্লুৰেলত ইউজ কৰা হয়, আৰু ডিজ আৰু ডেটটো কিহত কৰোঁ, ছিংগুলাৰত। এতিয়া ইয়াতে মই দি দিছোঁ, তোমালোকে চোৱা, ইয়াতে ডিজ এণ্ড ডিজ আৰ ইউজ টু ৰেফাৰ আইটেমছ উইচ আৰ নিয়াৰ, তাৰমানে ডিজ আৰু ডিজ, THIS ডিজ আৰু ডিজ, THESE ডিজ, এইকেইটা সদায় ওচৰত থকা বস্তুখিনি বুজাবৰ কাৰণে আমি ইউজ কৰোঁ। ধৰা মোৰ ওচৰত থকা পেইনটো বা মোৰ ওচৰত থকা বহীখন, সেইটো বুজাবলৈ আমি ডিছ ইউজ কৰোঁ, দূৰৈত থকাটোত নকৰোঁ কিন্তু। এতিয়া ইয়াৰ আগতে যে ক'লোঁ, দিছ ইজ মাই বুক, দিছ ইজ মাই পেইন, এইখন মোৰ কিতাপ, এইখন মোৰ, এইটো মোৰ কলম, এনেকুৱা ধৰণত আমি ডিছ ইউজ কৰোঁ। তাৰপিছত ডিছবোৰ, ডিছ কিহত কৰোঁ, প্লুৰেলত, এইখিনি মোৰ কিতাপ সেইবুলি যদি কওঁ, তেতিয়া কি কওঁ, দিজ আৰ মাই বুকছ, সেইবুলি কওঁ।
তেনেকে দূৰৈত থকাখিনিত আমি কি ইউজ কৰো চোৱা ডেট এণ্ড ড'জ আৰ ইউজ টু ৰেফাৰ আইটেমছ হুইচ আৰ এট ফাৰ তাৰমানে দূৰৈত থকা যিটো সামগ্ৰী ধৰা এতিয়া যে কৈছিলোঁ ডেট ইজ মাই হাউচ তাৰ অসমীয়াত কি মানে এইটো বুজায় ন যে সেইটো মোৰ ঘৰ আমি দূৰৈত আছে ঘৰ ওচৰত নাই সেইকাৰণে আমি তাতে কি ইউজ কৰিছোঁ ডেট ইউজ কৰিছোঁ আৰু ধৰা দূৰৈত থকা কিছুমান চৰাই দোজ আৰ বাৰ্ডছ এনেকে যেতিয়া ক'ম সেইবোৰ চৰাই আমি দূৰৈত আছে ওচৰত নাই আৰু সেইটো প্লুৰেলত সেইটো মই ইয়াতে দিছোঁ চোৱা তোমালোকে দিছ এণ্ড ডেট আৰ ইউজ উইথ ছিংগুলাৰ নাউন্স ছিংগুলাৰ নাম্বাৰ পাইছিলা নহয় ছিংগুলাৰ নাম্বাৰ প্লুৰেল নাম্বাৰ সেই ছিংগুলাৰ যিবোৰ নাউন থাকিব এটা এটা বুজোৱা শব্দবোৰত বা এটা বুজোৱা নাউনবোৰৰ লগতহে আমি এই যিটো ডিজ আৰু ডেট ডেমনষ্ট্ৰেটিভ সেইটো ইউজ কৰোঁ আৰু তেনেকে ডিজ এণ্ড ড'জ ডিজ এণ্ড ড'জ আৰ ইউজ উইথ প্লুৰেল নাউন্স তাৰমানে প্লুৰেল নাউনক বুজাবৰ কাৰণেহে আমি ডিজ আৰু ড'জ ইউজ কৰোঁ এতিয়া ইয়াতে এক্সাম্পল দিছোঁ চোৱা ড'জ আৰ ষ্টুডেণ্টছ তাৰমানে কি সেইবোৰ ষ্টুডেণ্ট ইয়াৰে ষ্টুডেণ্টটো কি হয় নাউন আৰু ড'জটো কি হ'ব ডেমনষ্ট্ৰেটিভ ডিটাৰমিনেণ্ট সেই তেনেকে ডেট ইজ এ ব্লেক ডগ ইয়াতে নাউন কোনটো ব্লেক ডগ হয়নে ব্লেক ডগটো নাউন আৰু সেই ব্লেক ডগটো সেইটো বুলি যেতিয়া কৈছোঁ এইটো হৈছে এটা ডিটাৰমিনাৰ ইয়াতে আকৌ দুটা আছে ন ডিটাৰমিনাৰ তোমালোকে আৰ্টিকলটো পাইছিলা নহয় এইটো এটা ডিটাৰমিনাৰে হয় সেইকাৰণে এতিয়া বুজি পালা ন আমি কেতিয়াবা ইয়াতে দুটা ডিটাৰমিনাৰো থাকিব পাৰে এটা চেণ্টেঞ্চত এতিয়া তোমালোকে সেইকাৰণে এইটো কথা মনত ৰাখিব সদায় এই ডেমনষ্ট্ৰেটিভটো মন ইউজ কৰোঁতে যে দিজ ডেট ছিংগুলাৰ নাম্বাৰত হয় দিজ ড'জ প্লুৰেল নাম্বাৰত ইউজ কৰোঁ আৰু ডিজ আৰু ডেট সদায় কিহত ইউজ কৰোঁ ওচৰত থকা বস্তু বুজাবলৈ আৰু ডেট আৰু ড'জ কেতিয়া ইউজ কৰোঁ দূৰৈত থকা বস্তু বুজাবৰ কাৰণে এইখিনি মনত থাকিলে তোমালোকে নেক্সট লিখিবৰ কাৰণে তোমালোকৰ সুবিধা হ'ব এতিয়া তাৰ পিছত আহিছে আমাৰ কোৱান্টিফায়াৰ্ছ কোৱান্টিফায়াৰ্ছ বুলি যিটো এটা টাইপ পাইছিলোঁ ডিটাৰমিনাৰ্ছৰ সেইটো এতিয়া কোৱান্টিফায়াৰ্ছ কেতিয়া ইউজ কৰোঁ চোৱাচোন কোৱান্টিফায়াৰ্ছ আৰ ইউজ টু শ্ব' দ্য কোৱান্টিটি অফ দ্য নাউন তাৰমানে কোৱান্টিটি কোৱান্টিটি মানে কি এমাউণ্ট কিমান পৰিমাণৰ আছে সেইটো যেতিয়া বুজাবলগীয়া হয় এটা নাউনৰ বিষয়ে তেতিয়া আমি কোৱান্টিফায়াৰ্ছ ইউজ কৰোঁ এতিয়া কোৱান্টিটি শব্দটো তোমালোকে অসমীয়াত যে কওঁ আমি পৰিমাণ বা ইংলিছত কি কওঁ এমাউণ্ট কিমান এমাউণ্টৰ বস্তু আছে তাৰমানে সেইটো বুজাবৰ কাৰণে আমি কোৱান্টিফায়াৰ্ছ ইউজ কৰোঁ আৰু কোৱান্টিফায়াৰ্ছ বিভিন্ন ধৰণৰ আছে ইয়াৰে কেইটামান এক্সাম্পল দিছোঁ চোৱা তোমালোকে মাচ মেনি সাম এনি লিটল ফিউ এইবোৰ হৈছে কোৱান্টিফায়াৰ্ছ এইবোৰে নাউনৰ কিছুমান নিৰ্দিষ্ট এমাউণ্টক বুজাইছে বা কোৱান্টিটিক বুজাইছে এতিয়া এই কোৱান্টিফায়াৰ্ছখিনিও আকৌ আমি বহুতকেইটা ভাগ কৰিব পাৰোঁ গ্ৰুপ হিচাপে এনেকৈ দুটা দুটা কোৱান্টিফায়াৰ্ছ আমি ইউজ কৰিব পাৰোঁ এতিয়া তোমালোকে চাবাচোন প্ৰথম যিটো কোৱান্টিফায়াৰ্ছ আমি ইয়াতে পাইছোঁ সেইটো চোৱা ইয়াতে কি দিছোঁ আমি সাম এণ্ড এনি এইটো এটা পেয়াৰ হিচাপে আমি দিছোঁ কাৰণ তেতিয়া বুজিবলৈ তোমালোকৰ সুবিধা হ'ব যদি আমি ছিংগল কেইকেইটা বুজিবলৈ যাওঁ তেতিয়া অকণমান অসুবিধা কিন্তু তোমালোকে যদি এইটো পেয়াৰ হিচাপে লোৱা বা যোৰা হিচাপে লোৱা তেতিয়া বুজিবলৈ সুবিধা হয় এতিয়া চোৱা সাম আৰু এনি হা সামটো কেতিয়া ইউজ কৰোঁ চোৱা সাম শ্ব'জ ইনডেফিনিট কোৱান্টিটি অৰ নাম্বাৰ তাৰমানে সামে কি কৰে সদায় ইনডেফিনিট মানে ডেফিনেটলি ক'ব নোৱাৰোঁ আমি যে অসমীয়াত কওঁ চামটো কি জানা অসমীয়াত যে কওঁ কিছুমান বুলি যে কওঁ তাতে কিছুমান ল'ৰা আছে তাতে কিছুমান কাপোৰ আছে এনেকুৱা ধৰণৰ যেতিয়া কওঁ
সেই কিছু বুলি যিটো শব্দ ইউজ কৰিছো সেইটো হৈছে চাম। এতিয়া কিছু বুলি ক'লে বা চাম বুলি ক'লেতো আমি বুজি নাপাওঁ ন, তাতে কিমান আছে, 10টা ল'ৰা আছেনে, 5টা ল'ৰা আছেনে, তাতে 10খন বহী আছেনে, 20খন বহী আছে, সেইটো আমি ক'ব নোৱাৰোঁ। সেইটো সেইকাৰণে আমি কি কৰোঁ, চাম বুলি কওঁ, বা কিছু সংখ্যক বা কিছু পৰিমাণৰ বুলি আমি ইউজ কৰোঁ। এতিয়া সেইকাৰণে এইটো কি হয়, ইনডেফিনিট কোৱান্টিটি অৰ নাম্বাৰ, তাৰমানে ইনডেফিনিট, ডেফিনিটকে আমি ক'ব নোৱাৰোঁ, ডেফিনিট নাম্বাৰটো নাজানো বা ডেফিনিট কোৱান্টিটিটো নাজানো বা এমাউণ্টটো নাজানো, সেইকাৰণে চামটো সদায় ইনডেফিনিট কোৱান্টিটিৰ লগতহে ইউজ কৰোঁ। আৰু কি দিছে, ইট ইজ নট ইউজ উইথ আ লাৰ্জ কোৱান্টিটি, তাৰমানে এইটো কেতিয়াও আমি লাৰ্জ কোৱান্টিটিৰ লগত ইউজ নকৰোঁ, সদায় কি হ'ব, এইটো স্মল এমাউণ্ট, মানে বহুত বেছি নহয়। ধৰা তাতে এখন ধৰা জংঘলত, মানে এখন অৰণ্যত, তাতে ধৰা বান্দৰ বা মাংকি বুলি যে কওঁ, মাংকি তাতে ধৰা মাংকিৰ সংখ্যা 5000মান আছে, তাতে আমি এতিয়া চাম মাংকিজ আৰ ডেৰ বুলি নকওঁ, চাম মাংকিজ হ'লেতো এইটো বহুত ডাঙৰ এটা এমাউণ্ট হৈ গৈছে ন। সেই তেনেকৈ আমাৰ ভাৰতবৰ্ষত জনসংখ্যা কিমান, কিমান কোটি ন, 130 কোটি ওচৰ আছে। এতিয়া 130 কোটি মানুহক চাম পিপল বুলি নকওঁ, চাম পিপল বুলি কেতিয়াও নকওঁ, কাৰণ এইটো এটা বহুত ডাঙৰ এটা কোৱান্টিটি বা নাম্বাৰ হ'ব। যেতিয়া কম সংখ্যক থাকিব, ধৰা এখন স্কুলৰ এটা ক্লাছৰ এটা ছেকশ্যনত যেতিয়া কেইজনমান ল'ৰা থাকিব, তেতিয়া আমি চাম বুলি ইউজ কৰিব পাৰোঁ। কিন্তু এতিয়া যে ক'লোঁ কোটি কোটি মানুহৰ ক্ষেত্ৰত আমি চাম পিপল বা সেনেকৈ ইউজ কৰিব নোৱাৰোঁ। এইটো সদায় আমি কিহত কৰোঁ, স্মল এমাউণ্ট, কেতিয়াও লাৰ্জ কোৱান্টিটিত ইউজ নকৰোঁ, সদায় স্মল কোৱান্টিটি বা স্মল এমাউণ্টতহে আমি এইটো ইউজ কৰোঁ। এতিয়া এনি আহিলে, ইয়াৰ আগতে তোমালোকে এটা চাবা, চামৰ এটা এক্সাম্পল দিছোঁ, চোৱা কি দিছোঁ, দেৰ আৰ চাম বুকছ, তাৰমানে তাতে কেইখনমান, মানে দেয়াৰ আৰ চাম বুকছ, ইয়াতে কেইখনমান কিতাপ আছে। এতিয়া বুকছ বুলি যেতিয়া কোৱা হৈছে, বুকছটো কি হ'ল, নাউন হয়নে, আৰু চামটো হৈছে ডিটাৰমিনাৰ। এতিয়া ইয়াতে কেইখনমান কিতাপ আছে, বহুত কিতাপ নাই, ইয়াতে একদম এটা লাইব্ৰেৰীত যেনেকে হাজাৰ হাজাৰ কেতিয়াবা লাখ লাখ কিতাপ থাকে, সেই হাজাৰ হাজাৰ বা লাখ লাখ কিতাপ ইয়াতে নাই, কেইখনমান কিতাপ আছে, আৰু সেইকাৰণে আমি ইয়াতে চাম ইউজ কৰিছোঁ। তাৰপিছত এতিয়া বুজি পালা নিশ্চয় চামটো আমি কিহত ব্যৱহাৰ কৰোঁ, একদম স্মল কোৱান্টিটিত আমি ইউজ কৰোঁ। আৰু এতিয়া তাৰ নেক্সট যিটো এনি, এনিটো চোৱা, এনি অলছ' শ্ব'জ ইনডেফিনিট কোৱান্টিটি অৰ নাম্বাৰ বাট ইন আ নিগেটিভ চেঞ্চ, তাৰমানে চামৰ নিচিনা একেই, এনিটো কেতিয়া ইউজ কৰোঁ, ইনডেফিনিট, এইটো মানে ডেফিনেটলি নাই, তাতে কিমান আছে সংখ্যাটো সেইটো আমি ক'ব নোৱাৰোঁ, কোৱান্টিটি বা নাম্বাৰ কিমান আছে সেইটো আমি ক'ব নোৱাৰোঁ। কিন্তু কি হয়, নিগেটিভ চেঞ্চত ইউজ কৰোঁ, নিগেটিভ চেঞ্চত কেতিয়া ইউজ কৰোঁ, চাবাচোন তোমালোকে, এটা এক্সাম্পল দিছোঁ, আই ডোণ্ট হেভ এনি মানি, ইয়াতে মানিটো কি হয়, নাউন, আৰু এনি, এনিটো হৈছে ডিটাৰমিনাৰ্চ, আৰু এই চেণ্টেন্সটো কি হয়, গোটেই চেণ্টেন্সটো এটা নিগেটিভ চেণ্টেন্স হয়নে, চেণ্টেন্সৰ টাইপবোৰটো পাইছাই নিশ্চয়, এইটো এটা নিগেটিভ চেণ্টেন্স, মানে এইটো ন' বুলি কৈছে, আই ডোণ্ট হেভ এনি মানি। এতিয়া আই ডোণ্ট হেভ এনি মানিত এতিয়া আমি কি কৈছোঁ, মানিটো যিহেতু গম পালা নাউন বুলি, আৰু এনিটো যিহেতু গম পালা ডিটাৰমিনাৰ্চ বুলি, এতিয়া আমি ইউজ কৰিছোঁ এটা নিগেটিভ চেণ্টেন্সত। তেনেকৈ আই ডোণ্ট হেভ এনি বুকছ, আই ডোণ্ট হেভ এনি ফ্ৰেণ্ডছ, হি ডাজন্ট হেভ এনি পেঞ্চিল, এনেকৈ যেতিয়া আমি কওঁ, যেতিয়া নিগেটিভ চেঞ্চত ইউজ কৰোঁ, তেতিয়া আমি এনিটো ইউজ কৰোঁ। নিশ্চয় বুজি পালা বস্তুটো, চাম আৰু এনি প্ৰায় একেই হয়, ইনডেফিনিট কোৱান্টিটিৰ নাম্বাৰত ইউজ কৰোঁ, কিন্তু চামটো আমি আছে বুলি বুজাবৰ কাৰণে এচাৰ্টিভ, আৰু এনিটো ইউজ কৰোঁ কেতিয়া, নিগেটিভ চেণ্টেন্সত। আৰু এইটো আছিলে ফাৰ্ষ্ট পেয়াৰ আমাৰ কোৱান্টিফায়াৰ। এতিয়া নেক্সটটো চোৱাচোন কি আছে, এক্সাম্পল, অঁ মাচ আৰু মেনি, এতিয়া মাচ আৰু মেনি আমি কেতিয়া ইউজ কৰোঁ চোৱা, মাচ, মাচটো চোৱা, মাচ ইজ ইউজ উইথ আনকাউণ্টেবল নাউন্স, তাৰমানে
মাছ টু আনকাউণ্টেবল নাউনছ, নাউনৰ টাইপছবোৰ মনত আছে নিশ্চয়। এতিয়া আনকাউণ্টেবল বুলি কওঁতে কাক বুজে? আনকাউণ্টেবল হৈছে যিটো আমি হিচাপ কৰিব নোৱাৰোঁ, গণিব নোৱাৰোঁ, সেইটো হৈছে আনকাউণ্টেবল নাউন। যেনেকৈ কোনবোৰ হ'ব পাৰে, ধৰা চুগাৰ, ৱাটাৰ, তাৰপিছত কেয়াৰ, তাৰপিছত হোপ, এনেকুৱা ধৰণৰ কিছুমান। চোৱাচোন মই ইয়াতে লিখি দিছোঁ, চুগাৰ, চুগাৰ মানেতো জানা, চুগাৰ মানে কি? চেনি ন? চেনি হিচাপ কৰিব পাৰোঁ নেকি? এটা চেনি আছে মোক তাতে 10টা চেনি দিয়া, এনেকৈ কওঁ নেকি? আমি নকওঁ ন? চুগাৰ কিউবছটো ক'ব পাৰোঁ, কিন্তু চুগাৰ যেতিয়া আমি চেনি লওঁ, 1 চামুচ লওঁ, 2 চামুচ লওঁ, অলপমান চেনি দিয়া বুলি কওঁ ন, কেতিয়াও নকওঁ যে মোক 10টা চেনি দিয়া, সেনেকৈ নকওঁ। সেইটো সেইকাৰণে কি হয়, আনকাউণ্টেবল, কাউণ্ট কৰিব নোৱাৰি। তেনেকৈ ৱাটাৰ, ৱাটাৰ মানে কি? ৱাটাৰ মানে, ৱাটাৰ মানে পানী হয়নে? এতিয়া ৱাটাৰ যেতিয়া আমি ইউজ কৰোঁ, ৱাটাৰ পানী, পানী হিচাপ কৰিব পাৰি নেকি? নোৱাৰি ন? সেই তেনেকৈ আৰু কি আছে, হোপ, হোপ মানে কি? আশা হয়নে? আশাটো হিচাপ কৰিব পাৰি নেকি? মোৰ মানে আশা আছে, এইটো আমি এনেই সাধাৰণতে যেতিয়া অসমীয়াত কথা কওঁ, মোৰ এটা আশা আছে, সেইটো ক'ব পাৰোঁ। কিন্তু আশাখিনি আমি জুখিব নোৱাৰোঁ ন, কিমান আশা আছে এইটো আমি জুখিব নোৱাৰোঁ, সেইকাৰণে এইটো হৈছে আনকাউণ্টেবল নাউন। আৰু এনেকুৱা ধৰণৰ আনকাউণ্টেবল নাউনৰ লগতে সদায় মাচ যিটো কোৱান্টিফায়াৰ, সেইটো আমি ইউজ কৰোঁ। ইয়াতে এক্সাম্পল এটা দিছোঁ, চোৱা, হাউ মাচ মানি ডু ইউ ৱান্ট? এতিয়া মানি বুলি কওঁতে মানি হিচাপ কৰিব পাৰি নে নোৱাৰি? এইটো কিয় আমি আনকাউণ্টেবল কৰিলোঁ কোৱাচোন? এইটো তোমালোকে চাবা, মানি বুলি কওঁতে আমি কিন্তু হিচাপ কৰিব নোৱাৰোঁ, ৰুপিজ ক'ব পাৰোঁ, ৰুপিজ আমি হিচাপ কৰিব পাৰোঁ, টকা মানে ধৰা মানিটো তোমালোকে অসমীয়াত আমি যদি কওঁ, তোমালোকে এইটো বুলি ভাবিব লাগিব যে আমি তেওঁৰ বহুত টকা আছে সেইবুলি কওঁ যেতিয়া, সেই তেওঁ তেওঁ হি হেজ মাচ মানি, তেতিয়া আমি মাচ ৱৰ্ডটো ইউজ কৰোঁ। তেওঁ কিমান টকা আছে আমিতো নাজানো, আমি হিচাপ কৰা নাই, সেইকাৰণে আমি এইটো মাচ বুলি ইউজ কৰিছোঁ। কিন্তু যেতিয়া আই হেভ 10 ৰুপিজ সেইবুলি যদি কওঁ, তেতিয়া আমি জানো যে অঁ মোৰ তাত 10 টকাই আছে। আই হেভ 100 ৰুপিজ, তেতিয়া মই জানো যে মোৰ হাতত 100 ৰুপিজেই আছে, তেতিয়া আকৌ আমি মাচ বুলি ইউজ নকৰোঁ, তেতিয়া বেলেগ হ'ব। কিন্তু এতিয়া যিহেতু মানিটো আমি হিচাপ কৰিব নোৱাৰা বুলি আনকাউণ্টেবল নাউনত ধৰিছোঁ, সেইকাৰণে আমি ইয়াৰ আগত কি ইউজ কৰিছোঁ, মাচ। ইয়াতে মানিটো হৈছে নাউন আৰু মাচটো হৈছে ডিটাৰমিনাৰ। সেই তেনেকৈ বহুতো আছে ন, এতিয়া যে কৈছিলোঁ ৱাটাৰ, ৱাটাৰৰ লগতো মাচ ইউজ কৰোঁ, চুগাৰৰ লগত কেয়াৰ, লাভ, হোপ, এনেকুৱা ধৰণৰ যিবোৰ আনকাউণ্টেবল নাউন আছে আমি তাতে মাচ ইউজ কৰোঁ। তাৰপাছত আহিছে মেনি, মেনিটো কিহত ইউজ কৰোঁ? মেনি ইজ ইউজ উইথ প্লুৰেল কাউণ্টেবল নাউন্স। মেনিটো কেতিয়াও আমি ছিংগুলাৰৰ লগত ইউজ নকৰোঁ, সদায় প্লুৰেলৰ লগত। আৰু এইটো কাউণ্টেবল নাউন্সৰ লগতহে ইউজ কৰোঁ। কাউণ্টেবল মানে বুজি পালা নহয়, আনকাউণ্টেবলৰ সম্পূৰ্ণ ওলোটাটো। কাউণ্টেবল মানে হিচাপ কৰিব পৰা বা গণতি কৰিব পৰা। আমাৰ ডেইলি যিবোৰ বস্তু আমাৰ চাৰিওফালে আছে ইউজ কৰা, পেঞ্চিল, ৰাবাৰ, বুক, বেগ, সেই গোটেইখিনি আমি হিচাপ কৰিব পাৰোঁ, গণতি কৰিব পাৰোঁ যে মোৰ 10ডাল পেঞ্চিল আছে, আই হেভ 10 পেঞ্চিলছ, সেইটো আমি হিচাপ কৰিব পাৰোঁ। সেইকাৰণে এইটো আমি কি ক'ম, কাউণ্টেবল নাউন। আৰু কাউণ্টেবলৰ লগতে আমি সদায় মেনি কোৱান্টিফায়াৰটো ইউজ কৰোঁ। ইয়াতে এক্সাম্পল দিছোঁ, চোৱা, শ্বি হেজ মেনি নিউ বুকছ। ইয়াৰে বুকছটো, বুকছটো কি হয়, নাউন, আৰু মেনি, মেনিটো কি হ'ব, ডিটাৰমিনাৰ্চ। এতিয়া মেনিটো আমি বুকছ হিচাপ কৰিব পৰা, কাউণ্টেবল নাউন হয়, প্লুৰেল হয়, সেইকাৰণে আমি ইয়াতে ইউজ কৰিছোঁ মেনি। তাৰমানে মোৰ বহুত কেইখন কিতাপ আছে সেইবুলি যেতিয়া ক'ম, তেতিয়া মেনি। এতিয়া ইয়াৰ ডিফাৰেঞ্চটোতো মনত থাকিব ন, মাচ সদায় আনকাউণ্টেবলৰ লগত ইউজ কৰিবা আৰু মেনিটো সদায় কাউণ্টেবলৰ লগত ইউজ কৰিবা। এতিয়া চোৱা নেক্সট আমি কি আছে কোৱান্টিফায়াৰৰ, ফিউ এণ্ড লিটল। এইটো তোমালোকে
ভালদৰে মনত ৰাখিবা ফিউ আৰু লিটল বহুতে কনফিউজ কৰে ফিউটো আৰু লিটলটো বহুতে মিক্স কৰি পেলাই মিক্সআপ কৰি ভুলতে তেওঁলোকৰ পিছলৈ এতিয়া যদি ভালকৈ শিকি নোলোৱা তাৰমানে পিছত যেতিয়া গ্ৰামাৰ লিখিব লাগিব বা ক'ব লাগিব তেতিয়া অসুবিধা হ'ব সেইকাৰণে চোৱা এতিয়া ফিউ আৰু লিটল ফিউটো কেতিয়া ইউজ কৰোঁ চোৱা ফিউটো আমি কেইবাটাও তিনিটা প্ৰকাৰে ইউজ কৰিব পাৰোঁ কেনেকৈ চোৱা ফিউ এ ফিউ আৰু দ্য ফিউ আৰ ইউজ উইথ কাউণ্টেবল নাউন্স এতিয়াতো আকৌ কাউণ্টেবল নাউন্স ক'ব নালাগে ন এইমাত্ৰ কৈছোঁ মানে হিচাপ কৰিব পৰা যিবোৰ নাউন আছে গণিব পৰা যিবোৰ নাউন আছে সেইবোৰৰ লগতহে আমি ফিউ ফিউ আৰু দ্য ফিউ ইউজ কৰোঁ মানে এতিয়া কিতাপ পেঞ্চিল কলম এইবোৰৰ লগত সদায় আমি কি কৰোঁ ফিউ ইউজ কৰোঁ কিন্তু লিটল চোৱা লিটল এ লিটল আৰু দ্য লিটল আৰ ইউজ উইথ আনকাউণ্টেবল নাউন্স তাৰমানে ফিউ আৰু লিটল ফিউটো কাউণ্টেবলৰ লগত আৰু লিটলটো আনকাউণ্টেবলৰ লগত এইটো পূৰা মনত ৰাখিবা এইটো মিক্সআপ নকৰিবা কেতিয়াও যে লিটলটো কাউণ্টেবলৰ লগত লিখি দিলা আকৌ ফিউটো আনকাউণ্টেবলৰ লগত লিখি দিলা সেইটো নকৰিবা সেইটো এতিয়াৰ পৰা পূৰা মনত সোমাই লোৱা এতিয়া কেইটামান মই এক্সাম্পল দিছোঁ তোমালোকৰ বুজিবলৈ সুবিধা হ'ব সেইটো চোৱা এক্সাম্পল কিতাপ ইয়াতে চোৱা ইয়াতে এটা এক্সাম্পল দিছোঁ ফাৰ্ষ্ট দেৰ আৰ ফিউ মেংগোজ অন দ্য ট্ৰী এতিয়া ফিউ বুলি যেতিয়া ক'লোঁ ফিউ মেংগোজ অন দ্য ট্ৰী বুলি কওঁতে তাতে সেই গছডালত কেইটামান নাম আছে ফিউ মেংগোজ বুলি ক'লে আচলতে একেবাৰে স্মল এমাউণ্ট মানে হাৰ্ডলি নাথিং মানে একেবাৰে নাই বুলিবই আমি যে কওঁ সেই গছডালত আম নাই বুলিবই পাৰি সেইবুলি যেতিয়া আমি কওঁ চেণ্টেন্সটো তেতিয়া আমি ফিউ ইউজ কৰোঁ তেওঁৰ ফ্ৰেণ্ড নাই বুলিবই পাৰি হি হেজ ফিউ ফ্ৰেণ্ডছ তাৰমানে তেওঁৰ বন্ধু নাই বুলিবই পাৰি সেইটো আমি তেতিয়া আমি ফিউ ইউজ কৰোঁ তাৰমানে কি হ'ল বুজি পালানে বস্তুটো ফিউ মানে হাৰ্ডলি এনিথিং হাৰ্ডলি এনিথিং তাৰমানে একেবাৰে নাই বুলিব পাৰি হাৰ্ডলি এনিথিং মানে তাতে নায়েই আৰু মানে একেবাৰে একেবাৰে কম সংখ্যক আছে ধৰা তাৰ এজন বা দুজন ফ্ৰেণ্ড আছে তেতিয়া আমি হি হেজ ফিউ ফ্ৰেণ্ডছ সেনেকৈ ক'ম তেনেকৈ ধৰা এতিয়া এক্সাম্পলটো কৈ দিছোঁ দেয়াৰ আৰ ফিউ মেংগোজ অন দ্য ট্ৰী তাৰমানে তাতে হয়তো এটা বা দুটা আম লাগি আছে গছডালত তেতিয়া আমি ক'ম সেই গছডালত প্ৰায় আম নায়েই বুলিবই পাৰি সেনেকৈ যেতিয়া কওঁ আমি ফিউ বুলি ইউজ কৰোঁ তাৰপিছত চোৱা কি আহিছে এ ফিউ এ ফিউ বুলি যেতিয়া কৈছোঁ এ ফিউটোৱে আকৌ কি এটা স্মল এমাউণ্ট বুজায় হা হা দেয়াৰ আৰ এ ফিউ মেংগোজ ইন দ্য বাস্কেট তাৰমানে বাস্কেটত কেইটামান আম আছে তাৰমানে এইটো একেবাৰে এই ফিউটো যেতিয়া ফিউ ইউজ কৰিছিলোঁ একেবাৰে কম থকা তাতকৈ অলপ যেতিয়া বেছি আছে ধৰা দহটা আছে বিশটা আছে তেতিয়া আমি ইউজ কৰিম কি অ ফিউ তেনেকৈ ধৰা এজন ল'ৰাৰ কেইবাজনো ফ্ৰেণ্ড আছে ধৰা সাত আঠজনমান ফ্ৰেণ্ড আছে তেতিয়া আমি ক'ব পাৰোঁ যে হি হেজ অ ফিউ ফ্ৰেণ্ডছ কিন্তু এজন বা দুজন আছে তেতিয়া আমি ইউজ কৰিম ফিউ তাৰপিছত চোৱা দ্য ফিউ দ্য ফিউ মেংগোজ ইন দ্য বাস্কেট আৰ চুইট তাৰমানে দ্য ফিউটো কেতিয়া ইউজ কৰিম যেতিয়া আমি যিখিনি আছে গোটেইখিনি বুজাবৰ কাৰণে ইউজ কৰোঁ ধৰা এতিয়া যে ক'লোঁ এক্সাম্পলটো দ্য ফিউ মেংগোজ ইন দ্য বাস্কেট আৰ চুইট তাৰমানে সেই বাস্কেটটোত থকা আমকেইটা গোটেইকেইটা মিঠা ডেফিনেটলি দেখাইছে ন ডেফিনেট এতিয়া যে তোমালোকে আৰ্টিকল দ্যটো পাইছিলা নহয় সেই তেনেকেই এইটো ইউজ কৰি সেইটো মনত ৰাখিলে তোমালোকৰ বেছি সুবিধা হ'ব দ্য ফিউটো কেতিয়া ইউজ কৰোঁ ডেফিনেটকৈ যেতিয়া আমি দেখুৱাই দিওঁ এটা এমাউণ্ট যিখিনি আছে গোটেইখিনি যেতিয়া দেখুৱাই দিওঁ তেতিয়া আমি দ্য ফিউ ইউজ কৰোঁ
যেনে ধৰা দ্য ফিউ ফ্ৰেণ্ডছ হি হেজ আৰ ফ্ৰম গুৱাহাটী, তাৰমানে তাৰ যিকেইজন বন্ধু আছে গোটেইকেইজন ক'ৰ হয়, গুৱাহাটীৰ হয়, তেতিয়া আমি দ্য ফিউ ইউজ কৰোঁ। এইটো সেইকাৰণে কনফিউজ নকৰিবা কেতিয়াও, ফিউ, এ ফিউ আৰু দ্য ফিউ কেতিয়া ইউজ কৰিব লাগে এইটো কেতিয়াও কনফিউজ নহ'বা। এতিয়া প্ৰথমটো ফিউটো মানে হাৰ্ডলি এনিথিং, তাৰমানে নায়েই, যেতিয়া আমি কওঁ প্ৰায় নায়েই, একদমেই নাই, মানে একেবাৰে নাই বুলি নহয়, মানে এটা দুটা আছে, তেতিয়া আমি ফিউ বুলি ইউজ কৰোঁ। তাৰপিছত অ ফিউ কেতিয়া ইউজ কৰোঁ, অলপ সংখ্যক আছে যেতিয়া, অলপ পৰিমাণৰ আছে যেতিয়া, তেতিয়া আমি এই ফিউ ইউজ কৰোঁ। আৰু দ্য ফিউ কেতিয়া ইউজ কৰোঁ, যিখিনি আছে গোটেইখিনি বুজাবৰ কাৰণে, তেতিয়া আমি দ্য ফিউ ইউজ কৰোঁ। আৰু এই গোটেইকেইটা কেতিয়া ইউজ কৰোঁ, কাউণ্টেবল নাউনৰ লগত, এইটো মনত ৰাখিবা, তেতিয়া তোমালোকৰ পিছত বুজি পাবলৈ সহজ হ'ব। এতিয়া ফিউৰ পিছত আছে লিটল, হয়নে? এতিয়া ফিউ যেনেকৈ আমি তিনিটা টাইপত ইউজ কৰিছোঁ, লিটলটো আমি তিনি ধৰণে ইউজ কৰিব পাৰোঁ। ফাৰ্ষ্টটো কি হয়, লিটল ফিউটো, অকল যেতিয়া ফিউ লিখিছিলোঁ, হাৰ্ডলি এনিথিং কৈছিলোঁ ন, তেনেকৈ লিটলটো আনকাউণ্টেবল নাউনৰ লগত যেতিয়া আমি হাৰ্ডলি এনিথিং বুলি বুজাওঁ, তেতিয়া এই লিটলটো ইউজ কৰোঁ। এটা এক্সাম্পলটো কি দিছোঁ চোৱা তোমালোকে, দেৰ ইজ লিটল ৱাটাৰ ইন দ্য পণ্ড, তাৰমানে পুখুৰীটোত পানী প্ৰায় নাই বুলিবই পাৰি। এইটো ধৰা খৰাং কালত ন, ঠাণ্ডা দিনত কি হয়, পুখুৰীবোৰৰ পানী শুকাই যায় ন, সেই পানী যেতিয়া শুকাই যায়, তেতিয়া আমি অকণমান তলিত জমা হৈ থাকে, তেতিয়া আমি কওঁ যে দেৰ ইজ লিটল ৱাটাৰ ইন দ্য পণ্ড, তাৰমানে পানী প্ৰায় নাই বুলিবই পাৰি। আৰু পানীটো যিহেতু আনকাউণ্টেবল হয়, সেইকাৰণে আমি পানীৰ লগত লিটল ইউজ কৰিছোঁ। তেনেকৈ নেক্সটটো চোৱা, এ লিটল, এ লিটল যেনেকৈ এ ফিউ ইউজ কৰিছিলোঁ স্মল এমাউণ্টৰ কাৰণে, তেনেকৈ এই লিটলটো ইউজ কৰোঁ আমি স্মল এমাউণ্টৰ কাৰণে, স্মল এমাউণ্টৰ কাৰণে আমি এ লিটল ইউজ কৰোঁ। এতিয়া এক্সাম্পলটো কি দিছো চোৱা, দেয়াৰ ইজ এ লিটল টি ইন দ্য কাপ, তাৰমানে কাপটোত অলপমান চাহ আছে, বেছিকৈ নাই, তাৰমানে একদম ভৰ্তি হৈ থকা নাই কাপটো, কিন্তু অলপমান চাহ আছে তাতে, তেতিয়া যেতিয়া আমি সেনেকৈ ক'ম, তেতিয়া আমি এ লিটলটো ইউজ কৰোঁ। আৰু এ লিটলটো যিহেতু চাহ টিৰ লগত ইউজ কৰিছোঁ, টিটো কি হয়, আনকাউণ্টেবল নাউন, কাৰণ চাহটোতো আমি হিচাপ কৰিব নোৱাৰোঁ, সেইকাৰণে এইটোৰ আগত আমি এ লিটল লিখিছোঁ। তেনেকৈ চোৱা নেক্সট আছে দ্য লিটল, দ্য লিটলটো একেই, দ্য ফিউ যেনেকৈ যিখিনি আছে গোটেইখিনি বুজাবৰ কাৰণে, দ্য মানে যিমান ধৰা পাত্ৰত বা যিখিনি বস্তুৰ বিষয়ে আমি ক'লোঁ, সেই গোটেইখিনি বিষয়ে বুজাবৰ কাৰণে আমি দ্য লিটল ইউজ কৰোঁ। এতিয়া চেণ্টেন্সটো চোৱা, দ্য লিটল মিল্ক ইন দ্য গ্লাছ ইজ স্পইল্ড, তাৰমানে সেই গিলাচত থকা গোটেইখিনি গাখীৰেই কি হৈছে, স্পইল্ড, তাৰমানে নষ্ট হৈছে, অলপমান আছিলে কিন্তু যিখিনি আছে গোটেইখিনিয়ে নষ্ট, সেইবুলি যেতিয়া আমি কওঁ, তেতিয়া আমি দ্য লিটল বুলি ইউজ কৰিছোঁ। আৰু এই গোটেইখিনি একদম স্মল মানে এমাউণ্টত, বহুত বেছি নহয়, কম কম এমাউণ্টত আমি এই লিটল কে মানে শব্দটো ইউজ কৰিছোঁ। এতিয়া বুজি পালা নহয়, এই ফিউ আৰু লিটল কনফিউজ নকৰিবা, ফিউ সদায় কাউণ্টেবলৰ লগত ইউজ কৰিবা আৰু লিটলটো সদায় আনকাউণ্টেবলৰ লগত ইউজ কৰিবা। এতিয়া তোমালোকৰ এইকেইটা আছিলে কেইটামান কোৱান্টিফায়াৰ, কোৱান্টিফায়াৰ মানে কোৱান্টিটি বুজোৱা যিকেইটা ডিটাৰমিনাৰ্ছ, সেইকেইটাক আমি কোৱান্টিফায়াৰ বুলি কওঁ। আৰু তোমালোকে এতিয়া এবাৰ আমি পাঠটো ৰিভাইজ কৰোঁ, যিহেতু সামৰণি মাৰিব হৈছে। ফাৰ্ষ্ট তোমালোকে কি পালা, ডিটাৰমিনাৰ্ছ কাক কয় পাইছা ন, এতিয়া ডিটাৰমিনাৰ্ছ কাক কয় তোমালোকৰ মনত আছে নহয়, ডিটাৰমিনাৰ্ছে কি কৰে,
নাউনক আইডেণ্টিফাই কৰে বা ইণ্ডিকেট কৰে বা মডিফাই কৰে। আৰু নাউনৰ সদায় এটা চেণ্টেন্সৰ নাউনৰ একদম আগতে আমি ডিটাৰমিনাৰটো লিখোঁ। আৰু এইবোৰ কিছুমান ডিটাৰমিনাৰৰ এক্সাম্পল আছিলে, এইবোৰ অলৰেডি পালোঁ আমি। আৰু ডিটাৰমিনাৰ আমি কি কি টাইপৰ পালোঁ? আৰ্টিকলছ, পজিচিভছ, ডেমনষ্ট্ৰেটিভছ আৰু কোৱান্টিফায়াৰ্ছ। আৰু আৰ্টিকলটো প্ৰথম আছিলে, আৰ্টিকল আমি দুটা ভাগ কৰিছিলোঁ, ডেফিনিট আৰ্টিকল আৰু ইনডেফিনিট আৰ্টিকল। ডেফিনিট আৰ্টিকল আছিলে দ্য আৰু ইনডেফিনিট আৰ্টিকল আছিলে এ আৰু এন। তাৰপিছত পজেচিভছ, পজেচিভছ মানে যিটো পজেচিভছ শব্দটো শুনিলেই গম পাব যোনে পজেছ কৰে বস্তুটো, যোন অ'নাৰ হয় সেইটো বুজাবৰ কাৰণে পজেচিভছ ইউজ কৰোঁ। আৰু পজেচিভছ কি কি আছিলে? মাই, আৱৰ, য়'ৰ, ইটছ, হিজ, হাৰ, দেৰ। এইটো তোমালোকৰ ফাৰ্ষ্ট পাৰ্চন, ছেকেণ্ড পাৰ্চন, থাৰ্ড পাৰ্চন সেইখিনি মনত থাকিলে তোমালোকৰ মনত থাকি যাব, আগতে যিহেতু পাইছাই সেইকাৰণে মই আকৌ নকওঁ। আৰু এইকেইটা পজিটিভছে কাৰ হয় সেইকেইটা বুজাবৰ কাৰণে আমি ইউজ কৰোঁ। তাৰপিছত 3 নম্বৰটো আছিলে ডেমনষ্ট্ৰেটিভছ। আৰু ডেমনষ্ট্ৰেটিভছটো আমি কেতিয়া ইউজ কৰোঁ? টু পইণ্ট আউট ছামথিং স্পেচিফিক, তাৰমানে যেতিয়া আমি একদম নিৰ্দিষ্টকৈ দেখুৱাই দিওঁ, পইণ্ট আউট কৰি দিওঁ, তেতিয়া আমি ডেমনষ্ট্ৰেটিভছ ইউজ কৰোঁ। আৰু সেইকেইটা কি আছিলে? ডিজ, ডেট, ডিজ আৰু ডোজ। আৰু এইটো মনত থাকিব নহয়, ডিজ আৰু ডেট ছিংগুলাৰৰ লগত আৰু ডিজ আৰু ডোজ প্লুৰেলৰ লগত ইউজ কৰোঁ। আৰু ওচৰত থকা বস্তু বুজাবলৈ ডিজ আৰু ডিজ, আৰু দূৰত থকা বস্তু বুজাবলৈ ডেট আৰু ডোজ ইউজ কৰোঁ। তাৰপিছত নেক্সট আছিলে কোৱান্টিফায়াৰ। আৰু কোৱান্টিফায়াৰ্ছৰ নামটো শুনিলেই গম পাইছা, কোৱান্টিটি বুজায়, এমাউণ্ট বুজায়। আৰু নাউনৰ কোৱান্টিটি আৰু এমাউণ্ট বুজাবলৈ কোৱান্টিফায়াৰ্ছ ইউজ কৰোঁ। তাৰে এক্সাম্পলবোৰ কি আছিলে? ছাম, এনি, মাচ, মেনি, লিটল, ফিউ। আৰু ছামটো কেতিয়া ইউজ কৰোঁ গম পাইছিলাই? ছাম আৰু এনি দুয়োটাই আমি ইনডেফিনিট এমাউণ্টত ইউজ কৰোঁ, কিন্তু ছামটো এচাৰ্টিভ চেণ্টেন্সত আৰু এনিটো নিগেটিভ চেণ্টেন্সত। তেনেকে মাচ আৰু মেনি ডিফাৰেঞ্চটো কি আছিলে? মাচ ইউজ কৰোঁ আনকাউণ্টেবল নাউন্সৰ লগত আৰু মেনি ইউজ কৰোঁ কাউণ্টেবলৰ লগত। তাৰপিছত ফিউ আৰু লিটল, ফিউ কিহত আছিলে? কাউণ্টেবলৰ লগত, নহয় জানো? আৰু লিটল আছিলে আনকাউণ্টেবলৰ লগত। এইখিনি আছিলে তোমালোকৰ আজিৰ ডিটাৰমিনাৰ্ছৰ বিষয়ে। তোমালোকক আজি মই এটা ঘৰত কৰিবলৈ এটা কাম দিব খুজিছোঁ। তোমালোকে এটা কাম কৰিবা, এতিয়ালৈকে যিকেইটা তোমালোকে ডিটাৰমিনাৰ্ছ পালা বা আৰু যদি তোমালোকে মনত পেলাব পাৰা, এনেকৈ ডিটাৰমিনাৰ্ছখিনি লৈ তোমালোকে প্ৰত্যেকটো ডিটাৰমিনাৰ্ছৰে এটাকৈ চেণ্টেন্স লিখা। তেতিয়া তোমালোকৰ হয়তো চেণ্টেন্স 20টাতকৈও বেছি হৈ যাব, 20, 25টা, 30টা যিমানটাই নহওক কিয় তোমালোকে এটা এটা চেণ্টেন্স লিখিবা। আৰু সেইখিনি ভালকৈ তোমালোকে যদি সুবিধা পাওঁ, কোনোবা টিচাৰ আছে বা ঘৰৰ ডাঙৰ যোনে দাদা বাইদেউ, তেওঁলোকক দেখুৱাই শুদ্ধ হৈছে নাই সেইটো চেক কৰে। আৰু এইখিনি আছিলে আজি আমাৰ ডিটাৰমিনাৰ্ছৰ বিষয়ে। এইখিনিতে মই আজি ক্লাছটো সামৰিবলৈ লৈছোঁ। থেংক ইউ।